নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পৱন বৰদলৈ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বৰ্তমান মই উপস্থিত আছোঁ আমাৰ জাজৰিৰে, একেবাৰে মোৰ গাঁৱৰ নিলগত থকা দীঘলী পাৰ, অৰ্থাৎ দীঘলী বিল বুলি কওঁ আমি এইখন। ইয়াতে মই মাছ মাৰিবলৈ আহিছোঁ, গাঁৱৰ কেইজনমান মিলি আজি মাছ মাৰিম, লগতে খানাও খাম। গতিকে খৰি ইয়াৰ পৰাই গোটাই লৈছোঁ আৰু বাচন বৰ্তন আনিছোঁ বাৰু। আৰু যা নহওক, পথাৰত মাছ ধৰি পেলাই খানা খোৱাৰ এইটো মাদকতা বেলেগ, আমি বুজি পাওঁ। যিসকলে আগতে খাইছে তেওঁলোকে হয়তো বুজি পায়। এতিয়া মূল কথা হ'ল, আজি ভিডিঅ'টো বনোৱা মূল কথাটো হ'ল যে ফৰেষ্ট গাৰ্ডৰ ইণ্টাৰভিউ হৈ আছে, আপোনালোকে দেখিছে। লগতে মোৰ ফেচটো উলিয়াই দিয়া নাই বাৰু, ফেচটো বৰ বেয়া হৈ আছে, চৰ্দি হৈ আছে, গতিকে মাতটোও বৰ এটা ভাল নহয়। এইটো পামঘৰ কাক কয় আপোনালোকেতো জানেই, যে পথাৰত ধান চাবলৈ হওক বা পুখুৰী চাবলৈ হওক বা যিকোনো কামত পথাৰত খেতি কৰা খেতিবোৰ চাবলৈ এটা ঘৰ সাজি লোৱা হয়। এই ঘৰটোত মানুহ থাকে আৰু গতিকে ৰাতি ৰখীয়া হওক বা দিনতে ৰখীয়া হওক, ঘৰ সাজি লৈ পেলাই য'ত থকা হয় সেইটোকে আমি পামঘৰ বুলি কওঁ। আৰু যদি বেলেগকৈ ব্যাখ্যা আছে তেনেহ'লে বাৰু মই জ্ঞাত নহয়। মূল কথা হ'ল, অসম ফৰেষ্ট গাৰ্ডৰ যি ইণ্টাৰভিউ প্ৰক্ৰিয়া চলি আছে, সেই ইণ্টাৰভিউ প্ৰক্ৰিয়া বৰ এটা দুখজনক ভিডিঅ' এটা ভাইৰেল হৈছে। আপোনালোকে হয়তো নিজৰ নিজৰ ষ্টেটাছত হোৱাটছআপ ষ্টেটাছেই হওক বা ফেচবুকৰ আপোনালোকে বিভিন্ন মাধ্যমত শ্বেয়াৰ কৰিছে, আপোনালোকে নিজেও ষ্টেটাছত দিছে। আপোনালোকে এই পথাৰৰ সৌন্দৰ্য চাই পেলাই ভিডিঅ'টো চাই থাকক। মোৰ ফেচটো বৰ ভাল হোৱা নাই, মানে চৰ্দি হৈ আছে, গতিকে নাকৰ পৰা পানী বৈ আছে, সেইকাৰণে ফেচ ভিডিঅ' কৰিবলৈ মন যোৱা নাই। এই সৌন্দৰ্য উপভোগ কৰিয়ে কথাখিনি শুনিলে এটা মোৰ নিজৰ অভিজ্ঞতা শ্বেয়াৰ কৰিবৰ কাৰণে, মানে ভিডিঅ'টো চাই পেলাই মোৰ নিজৰ এটা নিজৰ অভিজ্ঞতা মনত পৰি গৈছে, সেইকাৰণে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। চাওক, ফৰেষ্ট গাৰ্ডৰ ইণ্টাৰভিউ হৈ আছে, তাৰ মাজত যিটো ভিডিঅ' ভাইৰেল হৈছে সেই ভিডিঅ'টোত আপোনালোকে দেখিছে যে অসম ফৰেষ্ট গাৰ্ডৰ ইণ্টাৰভিউৰ কাৰণে কেইজনমান ল'ৰাই দৌৰিছে আৰু ফিল্ডখন সম্পূৰ্ণ পানীময় হৈ আছে বা বোকা হৈ আছে, তাতে বহুতে পিছলি গৈছে। মেইন কথাটো হ'ল, পিছলি যোৱাৰ ঠিক ৰঙা টি শ্বাৰ্ট পৰিধান কৰা দুজন যুৱক দৌৰি আছিলে, তাৰে কেইবাজনো পিছলিছে, তাৰে এজন যুৱক আগতে পিছলি পৰিল, তাৰপিছত আৰু এজন যুৱক পিছলি গৈছে যদিও তেওঁ নিজৰ বন্ধুক টি শ্বাৰ্টত ধৰি পেলাই দাঙি পেলাই দৌৰাইছে। সেই দৃশ্যটোৱে মনটো সঁচাই বৰ ভাল লগাইছে, সঁচাই দৃশ্যটো চাই মানে মনটো খুবেই ভাল লাগিছে। এতিয়া সৌভাগ্য কওঁ নে দুৰ্ভাগ্য কওঁ সেইটো মই নিজেই বুজিব পৰা নাই। এনেকুৱা এজন বন্ধু পোৱাটো এটা সৌভাগ্য কথা, আৰু দুৰ্ভাগ্য কথাটো হ'ল যে সেই মানে বতৰ বেয়া অৱস্থাটো আপোনালোকে দৌৰিব লগা হৈছে, যাৰ ফলত আপোনালোকে নিজৰ বেষ্ট পাৰফৰ্মেঞ্চ দেখাব পৰা নাই। হয়তো বহুতে ৰানিঙত বেষ্ট পাৰফৰ্মেঞ্চ দিব নোৱাৰাৰ ক্ষেত্ৰত ৰানিং বেয়া হৈছে। এতিয়া মোৰ কথা হ'ল, আমি বহুত কষ্ট কৰোঁ, সৌন্দৰ্য উপভোগ কৰি থাকক দেই, আমি বহুত কষ্ট কৰোঁ, কষ্ট কৰি পেলাই চাকৰি নাপাওঁ। কথাটো এনেকুৱা হয় যে আমি যিমান কষ্ট কৰিলেও জীৱনত 1% হ'লেও লাকৰ প্ৰয়োজন হয়। 1% হ'লেও যদি আপোনাৰ লাকে সাথ দিয়ে, তেতিয়া আপুনি নিজৰ কৰ্মৰ লগতে সেই ভাগ্যৰ ফলত আপুনি চাকৰিটো পাবলৈ সক্ষম হয়। এতিয়া মই মোৰ জীৱনৰ সেই যিটো মুহূৰ্ত মই পাৰ কৰি আহিছিলোঁ, সেইটো এটা কথা অভিজ্ঞতা আপোনালোকে শ্বেয়াৰ কৰিব পাৰোঁ বিচাৰিছোঁ। 2016 মানত আছিলে, খানাপাৰাত এটা আৰ্মি অ'পেন ৰেলী হৈছিলে, তাত ৰানিং কৰিবলৈ গৈছিলোঁ। আপোনালোকে যে দেখিছিলে যে সেই ভিডিঅ'টো, ভাইৰেল ভিডিঅ'টোত ফিল্ডখন বোকাময় হৈ আছিল, পানী হৈ আছিলে। আমি যেতিয়া খানাপাৰাত দৌৰিছিলোঁ, আৰ্মি ৰেলীটো যিসকলে দিছে গম পায়, প্ৰায় 300-400 ল'ৰা, হয়তো 200 ল'ৰা একেলগে দৌৰাই দিয়ে। আৰু সেই ফিল্ডখনত আপোনাৰ এই ভাইৰেল ভিডিঅ'ত যিমান বোকা হৈছিল তাতকৈ বেছি বোকা হৈ আছিলে, মানে আপোনাৰ যিটো ভৰি কিলাগুটি হয় কিলাগুটিটো ওপৰলৈকে বেগেট বুলি ক'লেও হ'ল, মানে কেতিয়াবা ক'ৰবাত ক'ৰবাত ঠাইত তেনেকৈ পানী হৈ আছিলে আৰু বোকা হৈ আছিলে। 1600 মিটাৰ ৰানিঙত আপোনালোকে 4 পাক ৰানিং কৰিব লাগে, ময়ো তেতিয়া ৰানিং কৰি আছিলোঁ। প্ৰথম পাকত যোনে ওলাই যাব পাৰে ৰানিঙত আৰ্মিত, তেওঁলোকে ছিলেক্টেড হৈ যায়গৈ, আৰু পিছলৈ আপোনালোকে যিমান ভাল দৌৰিলেও মানে কভাৰ কৰিব নোৱাৰি। আৰু সেই সময়ত ভাগ্য বেয়া আছিলে, মই 2 পাক ৰানিং কৰিলোঁ, 3 নম্বৰ পাকত এনেকুৱাকৈ পিছলি পৰিছোঁ নহয়, একে দুপোচ খাই চুচৰি গৈছোঁ। আৰু মই উঠি পেলাই সেই ৰানিং কৰিব নোৱাৰিলোঁ, আৰু ক্ষমতাও নাই সিমানখিনি গৈ পেলাই এই আগৰ ল'ৰাটোক বিট কৰা হয়। মই ৰানিঙত পিছত পৰা মানে আৰ্মিত আপোনালোকে বিট কৰিব নোৱাৰে, তাতে আকৌ পিছলি পৰিলোঁ। গতিকে কথাটো তেনেকুৱা ধৰণৰ, সেই মুহূৰ্ততে মোৰ মনত পৰি গৈছে, পিছলি খাই পৰিছিলোঁ আৰু পিছলি খাই পৰি পেলাই উঠিব নোৱাৰিলোঁ। কিন্তু ভাইৰেল ভিডিঅ'টোত সেই যুৱক
দুজনে এজনে আনজনক মানে টি শ্বাৰ্টত ধৰি পেলাই দাঙি পেলাই লৈ গৈছে। এতিয়া কথা হ'ল সিহঁতে কোৱালিফাই হৈছেনে নাই নাজানো, কিন্তু কোৱালিফাই নহ'লেও তেওঁলোকৰ যি ৰানিঙত লগৰ বন্ধুজনক লৈ যোৱাৰ যি স্পৃহা, সেই স্পৃহাই সেই যুৱকজনক এদিন সফল কৰিব। এনেকুৱা এটা ভাল মন লাগে, সঁচাই এটা ভাল মন লাগে। আপুনি যিমানে ছাকচেছ নহওক কিয়, আপুনি যদি এটা সু মন আপোনাৰ গঢ়ি তুলিব নোৱাৰে, তেতিয়া জীৱনত ছাকচেছ হ'লেও আপুনি কি সুখ নাপাব, তেনেকুৱা ধৰণৰ কথা। আনক কোন দুখী কৰি পেলাই নিজে সুখ উপভোগ কৰিব নোৱাৰে। গতিকে কথাখিনি ইমানেই, ভিডিঅ'টো হয়তো কি ক'ব বিচাৰিছিলোঁ আপোনালোকে বুজি পাইছে। চ' সেয়াই, তেনেকুৱা এজন যুৱক বন্ধু পাবলৈ আপোনালোকক সৌভাগ্য লাগিব। আৰু দুৰ্ভাগ্যৰ কথাটো হ'ল আপোনালোকে কি হ'ল সেই বতৰ বেয়া অৱস্থাটো ৰানিং কৰিবলগীয়া হ'ল, গতিকে সেইটো এটা দুৰ্ভাগ্য। আপুনি যিমান কষ্ট কৰিলোঁ কেতিয়াবা আপোনাক দুৰ্ভাগ্যই নেৰে বুলি কয় নহয়, আপুনি যিমান বহুতে কয় যে ইমান ইণ্টাৰভিউ দি আছোঁ ছাকচেছ হোৱা নাই, তেনেকুৱা এটা দুৰ্ভাগ্য থাকি যায়, কি কৰিব। জীৱনততো তেনেকুৱা দুখ সুখৰ মাজতে, সৌভাগ্য দুৰ্ভাগ্যৰ মাজতে আগবাঢ়ি যাব লাগিব। সেইবুলি আপোনালোকে হাৰ মানিব নালাগে, কষ্ট কৰি যাওক, এদিন নহয় এদিন ছাকচেছ হ'ব। হয়, আজি আপোনাক লাকে ছাথ দিয়া নাই, এদিন নহয় এদিন ছাথ দিব, যেতিয়া আপুনি কষ্ট কৰা এৰি নিদিব। গতিকে কষ্ট কৰি যাওক, আশা কৰিছোঁ সফল হ'ব। শেষত এই পামঘৰটোৱে দেখালোঁ, আৰু মই নিজকে দেখাবলৈ ভাল লগা নাই, গতিকে আশা কৰিছোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আৰু আপোনালোকে সফল হওক, এটা নিজৰ স্মৃতিও শ্বেয়াৰ কৰিলোঁ, সেই খানাপাৰা ৰানিং কৰা, আৰ্মী ৰানিং কৰোঁতে দৌৰি পেলাই পৰা সেই ভিডিঅ'টো দেখি পেলাই মনত পৰি গ'ল। আৰু যা নহওক ফৰেষ্ট গাৰ্ডৰ ইণ্টাৰভিউ দি থাকক, আৰু বিশেষকৈ ABSI আৰু EBSIও ওলাইছে পোষ্ট, আপোনালোকে ছাকচেছ হ'ব চেষ্টা কৰক। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আৰু অলপ পিছত মাছ মাৰিম, মাছ মাৰি পেলাই খানা খাই পেলাই ঘৰলৈ গুচি যাম। ধন্যবাদ, জয় অসম।